এতিয়া মই এপিচ এপিচকৈ বেঙেনাখিনি তেলত দি দিছোঁ এনেকৈ আৰু ফ্ৰাই হোৱাৰ পাছত বেঙেনাখিনি বেঙেনা ফ্ৰাই কৰি ল'ম হেল্ল' ব্ৰেৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছোঁ এনেকৈয়ে বেঙেনা ফ্ৰাই কৰি কৰিছোঁ আৰু কি হ'ব হ'ব নাজানো আৰু কি হ'ব আৰু বেঙেনা ভাজি আৰু বেলেগ ষ্টাইলত বনাইছোঁ দেই আৰু কি বেঙেনা ঠিক আছে কৈ দিয়া আদা নহৰু পিঁয়াজ আদা নহৰু পিঁয়াজ মানে এটা পেষ্ট কৰি দি দিছোঁ আৰু পেষ্ট কৰি দিলে গ্ৰেভিটো বেছি ধুনীয়া হ'ব সেইকাৰণে পেষ্টটো গোটা হৈ থাকিলে কি আদাটো গোটা হৈ থাকিলে হ'ব এতিয়া অঁ নহয় আগাটোপৰা আগতে পিচিয়ে লৈছিলোঁ কি গোটা হৈ দিবলৈ এতিয়া এয়া এয়াতে অলপ পানী দি দিলোঁ এতিয়া কিবা এটা গোটা হৈ থাকিলে কিবা গোটা হৈ থাকিব নাজানো পিঁয়াজ অঁ পিঁয়াজ এটা অলপ গোটা হৈ নেকি হ'ব একো এতিয়া অকণমান লৰাই দিছোঁ এনেকৈ জিৰা গুড়ি জিৰা অলপ দিছোঁ জনিয়া অলপ দিলোঁ অলপ হালধি দিলোঁ মিক্স পাউদাৰটো থকা হ'লে কালাৰটো ধুনীয়া অলপ মছলা লগামো কি এইটো মিট মছলা চিকেন মছলা কৰি দি দিছোঁ নিউ ষ্টাইলৰ ৰেচিপি দেই এইটো কাশ্মীৰ কাশ্মীৰী পাউদাৰটো নাই সেইকাৰণে দিব নোৱাৰিলোঁ যিকেইটা আছে সেইটোৱে লওঁ তেতিয়া দিছে অলপ ধুনীয়া হৈছে এই কাশ্মীৰীটো কাৰণে ভাল লাগিলে এতিয়া অলপ আদা নহৰু গোন্ধটো লোৱালৈকে অকণমান ভাজোঁ তাৰপিছতে কিবা এটা দি আছোঁ আৰু থৈ আছে এয়া বেঙেনা আৰু আলু আৰু মানে জল্ডা জল্দি কৰিব লগা হৈছে থ্ৰী ফৰ্টি চেভেনমান হ'লেই এফালে যাব লগা আছে সেইকাৰণে এতিয়া অলপ ল'ৰালৰিকৈ কৰিছোঁ আৰু ভালকৈ ফ্ৰাই নহ'লে হ'ব আৰু কিবা এটা কৰি খাই নাপাওঁ নিমখটো এতিয়া দিম নেকি নিমখটো এতিয়া নালাগে নেকি খাই চাওঁ তেনেকুৱা হয় সেইটো দি দিওঁ দি এতিয়া ইয়াতে আছে এতিয়া ইয়াতে কাজু চাৰি পাঁচটামান দি দিছোঁ অঁ কাজু চাৰি পাঁচটামান আৰু বিলাহী এইটো আজি আমাৰ দুজনীৰ আগে ৰেচিপি হ'লেও দিয়া হৈছিলে কোনোবা এটা অঁ জলকীয়া এটাও দিছে বেছি নাই জলকীয়া এটা দিছে জলকীয়া এটা বেছি খাব নোৱাৰে এটাকৈ দিছে

কেমেৰা কবালৈকে গুচি গৈছেগে কেমেৰা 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 কবালৈকে গুচি গৈছে এইটো মোৰ বেলেগ ধৰণৰ কেৰাহী দেই নাল চাল নাইকিয়া ভগৱানে জানে আপুনি এনেকুৱা কেৰাহী দেখিছেনে বাৰু নাল নাইকিয়া কিন্তু কেৰাহীটো বনালো নাই খাবলৈ ভাল লাগিব জানানে নাল নাইকিয়া কেৰাহী এইটো চখ মানে বস্তুটো হেৰি ধুনীয়া হয় মন দিয়া সানি থাকে বোলে একদম ডাঙৰ কেৰাহী ধৰি লৈ অকণমান ঢাকি দিওঁ অঁ অকণমান ঢাকি দিওঁ দেই এতিয়া আৰু বোৱা মচুৰ দালি টেঙামৰা গুটি দি আৰু তলত বনোৱা আছে শাক ভাজি মই দেখাই দিছোঁ ৰবা ইয়াত আছে শাক ভাজি শাক ভাজি এইফালে ভাত এইফালে ইয়াতে আছে চাটনি চাটনি বনাই থোৱা আছে ইয়াত আছে কি আছে অহ নৰসিংহ জোলৰ শিঙি মাছ শিঙি মাছ বনোৱা হৈছিলে শিঙি মাছ আৰু ইয়াতে কি আছে ইয়াতো মাটি দালি অ মাটি দালি কালি বনোৱা হৈছিলে এইফালে আছে চাটনি চাটনি পদিনা কন্যা চাটনি কদিনা চাটনি আজি আমাৰ খানা আমাৰ খানা তাৰপিছতে আকৌ ওলাই যাবলৈ আছে এতিয়া পাচলি থ'বলৈ গাজৰ এটা তিয়হ এটা হৈ যাব হৈ যাব বেছি নালাগে বাজানা ইমান খালে পেটবিলাক হেৰি হৈ যায় এইটো এটা দি দিম হৈ গ'ল জলকীয়া জলকীয়া ধুনীয়াই হৈছে নাজানো আৰু কি হৈছে অঁ ধুনীয়াটো বা দিবলৈ হ'ব ন লাষ্টত ধুনীয়া অঁ দিলেও হ'ব দিলেও হ'ব বহুত ধুনীয়া গুৰি দিছোঁ নহয় সিজক আৰু অকণমান পানীকত দি দিওঁ পানী অকণমান পিছত যি হাহাকাৰোলে নকলে কথা মুখৰ পৰা নোলায় ঠিক আছে ত কি কৰিম উপায় নাই কথা ক'বই লাগিব তেতিয়াহ'লে এতিয়া ভিডিঅ' কৰিব সময়ত কি ক'ম কি নক'ম লাগে মানে হেৰি আহিলে হয় আৰু মুখৰ কি কয় কেমেৰাটো যদি মুখ আগত আহে তেতিয়া কথা নাথাকে এনে কথা বহুত অনেক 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 কথা দিয়া আকৌ অঁ অনেক কথা অনেক কথা কিন্তু যমেৰাটা কাটি আহিয়া পৰে তখন তিৰ জিৰ' অসম আমি এতিয়া চালাড বনাই